নমস্কার, সকলকে স্বাগতম জানাইছো অ্যাসামিজ ই স্কুল নামৰ এই চ্যানেলটিলৈ। আজি এইচএস দিয়া ছাত্রছাত্রী সকলৰ বাবে এইটো ভিডিও লৈ আহিছো। আৰু বহুতে ভাবি আছে যে নেক্সট কি কৰা উচিত হ'ব, কোনটো সাবজেক্টত বেচেলৰ ডিগ্ৰী পঢ়া উচিত হ'ব। সো সকলোৰে বাবে আৰু এটা সুখবৰ আছে যে তোমালোকে এটা নহয় দুটাকে ডিগ্ৰী কৰিব পাৰিবা, কাৰণ ইউজিচিৰ পৰা এইটো নটিফিকেশ্যন দিয়া হৈছে যে এজন ষ্টুডেণ্টে এটা অফলাইন মোডত আৰু এটা অনলাইন মোডত তেনেকৈ দুটা ডিগ্ৰী একেলগে পাৰিছেও কৰিব পাৰে। সো তোমালোকে যদি ভাবি আছা যে দুটা সাবজেক্ট পঢ়িব ইচ্ছা আছে বা কিবা কাৰণত যদি তোমালোকৰ অফলাইন মোডত এডমিশ্যন লওঁতে প্ৰব্লেম হয় বা সৰুৱা কিবা প্ৰব্লেম আছে যে তোমালোকে এডমিশ্যন ল'ব নোৱাৰিবা বা তেনেকুৱা তোমালোকৰ ভাবিছা যে কিবা জব কৰিম আৰু পঢ়ি থাকিম, তেতিয়াও তোমালোকে বেচেলৰ ডিগ্ৰীটো ঘৰতে বহি কৰিব পাৰিবা ডিষ্টেন্স মোডত। আৰু সেইটো কাৰণে আজি এই ভিডিঅ'টো লৈ আহিছোঁ। তোমালোকে নাম শুনিছাই চাগে ইগনো, ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি। সো ইয়াতে তোমালোকে ডিষ্টেন্স মোডত মানে ঘৰতে বহি বেচেলৰ ডিগ্ৰীৰ উপৰিও বিভিন্ন ডিপ্ল'মা আৰু মাষ্টাৰ্ছ ডিগ্ৰী এক্সেট্ৰা কৰিব পাৰিবা। আমি পিছৰ ভিডিঅ'বিলাকত মাষ্টাৰ ডিগ্ৰী বা ডিপ্ল'মা কোৰ্চবিলাকৰ বিষয়ে আলোচনা কৰিম, কিন্তু যি তোমালোকৰ বাবে মই লৈ আহিছোঁ বি এ কি কি ছাবজেক্ট ইয়াতে পঢ়িব পাৰি ইগনোত। বি এ বুলি নহয় মানে বেচেলৰত কি কি পঢ়িব পাৰি, বি এছ চি হওক বা বি কম হওক বা বি এ, এই বেচেলৰ ডিগ্ৰীবিলাকৰ কি কি ছাবজেক্ট ইয়াত এভেইলেবল আছে, মানে ঘৰতে বহি তোমালোকে কি কি ছাবজেক্ট পঢ়িব পাৰিবা। চ' বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি সকলোৱে জানোৱে যে এই ডিগ্ৰীটো কৰিবলৈ হ'লে 3 বছৰ লাগে। সো ডিষ্টেন্সৰ ক্ষেত্ৰতো এইটো 3 বছৰ, কিন্তু কিবা কাৰণত যদি তোমালোকৰ 3 বছৰত কমপ্লিট কৰিব প্ৰব্লেম হয় তেতিয়া তোমালোকে মেক্সিমাম 6 বছৰৰ ভিতৰত এই কোৰ্চটো কমপ্লিট কৰিব পাৰিবা। আৰু বাকী বেচেলৰ বা আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী বুলিয়ে কোৱা হয় আৰু ডিষ্টেন্স বি এ বুলি কোৱা হয়। আৰু তোমালোকে ভাবিব পাৰা যে ডিষ্টেন্সৰ পৰা কৰিলে ৰেগুলাৰ কোৰ্চত কে মানে কম প্ৰিফাৰেঞ্চ পাবা বা তেনেকুৱা একো কথা নাই। ইয়াৰে যিখন চাৰ্টিফিকেট হ'ব আৰু ৰেগুলাৰ কলেজ এখনৰ যিখন চাৰ্টিফিকেট হ'ব এই দুখনক সমানেই মান্যতা দিয়া হয়, ঠিক আছে। আৰু এজৰ ক্ষেত্ৰত বয়সৰ ক্ষেত্ৰত কোনো ৰেষ্ট্ৰিকশ্যন নাই আৰু 12 পাছ হ'ব লাগিব। সকলো কলেজৰ যেনেকুৱা নিয়ম তেনেকুৱাই 12 পাছ হ'ব লাগিব আৰু যিকোনো মানে ৰিকগনাইজ এখন স্কুল বা বোৰ্ডৰ পৰা হ'ব লাগিব আৰু ৰিলেভেণ্ট এটা ষ্ট্ৰীম হ'ব লাগিব। সেইটোৱে মানে যদিহে ছায়েন্স পঢ়িব খুজিছে তেতিয়া আৰ্টচ বেকগ্ৰাউণ্ডৰ হ'লে নহ'ব, ছায়েন্স বেকগ্ৰাউণ্ডৰ হ'ব লাগিব সেইটোৱে। আৰু এতিয়া চাই লৈছোঁ যে আমাৰ আৰ্টচৰ কি কি ছাবজেক্ট আছে। আৰ্টচৰ জেনেৰেলো পঢ়িব পাৰে, যিকোনো মন পচন্দৰ ছাবজেক্ট লৈ জেনেৰেল মানে একো মেজৰ নোলোৱাকৈ বেচেলৰ ডিগ্ৰীটো কৰিব পাৰে। আৰু নহ'লে যদি মেজৰ ল'ব মন আছে তেনেহ'লে ইংলিছত, তাৰপিছত চাইক'লজি, ইকনমিক্স, পলিটিকেল ছায়েন্স, হিষ্ট্ৰী চ'চিয়'লজি, হিন্দী, উৰ্দু, সংস্কৃত এক্সেট্ৰা এইবিলাকত পঢ়িব পাৰি। আৰু গোটেইবিলাকতে কিন্তু মেজৰৰ সুবিধা নাই, কিছুমান জেনেৰেল হিচাপে পঢ়িব পাৰি আৰু কিছুমান অনাৰ্চ লৈ বা মেজৰ হিচাপে পঢ়িব পাৰি। যদিহে তোমালোকক কোনো এটা পাৰ্টিকুলাৰ ছাবজেক্টৰ বিষয়ে যদি সেইটো অনাৰ্চ লৈ পঢ়িব পাৰিনে নাই ইগনোত বা তাৰ ফি ষ্ট্ৰাকচাৰ কেনেকুৱা, কেনেকৈ এডমিশ্যন ল'ব লাগে সেইবিলাকৰ বিষয়ে যদি স্পেচিফিক এটা ছাবজেক্টৰ বিষয়ে বনাব লাগে তেনেহ'লে কমেণ্টত মোক জনাবা, তেতিয়া তাৰপিছত মই বনাই দিম, ঠিক আছে। এইটো ভিডিঅ'ত আমি জেনেৰেলভাৱে কি কি ছাবজেক্ট আছে সেইটো বিষয়ে আলোচনা কৰিম, ঠিক আছে। আৰু বহুতে সুধি থাকে মোক ছ'চিয়'লজিৰ কোন কলেজত পঢ়িব পাৰি। চ' তোমালোকে যদি ছ'চিয়'লজি, যিহেতু বহুত কম কলেজ আছে বি এছ চিৰ বি এৰ কাৰণে, বেচেলৰ আণ্ডাৰ গ্ৰেজুৱেটৰ কাৰণে, চ' তোমালোকে কি কৰিব পাৰা ইয়াতে ডিষ্টেন্স মোডতো ছ'চিয়'লজি ছাবজেক্টটোত বি এ কৰিব পাৰা, ঠিক আছে। আৰু ইয়াত কিছুমান যেনেকুৱা চাইক'লজি ছাবজেক্টত অলপমান খৰচটো বেছি হয়, 11,000 মান টকা লাগে, 11,600, আৰু সেইটো 3 বছৰত মানে ইনষ্টলমেণ্ট হিচাপত দিলেও হয়। তাৰপিছত ছাবজেক্ট হিচাপে এই পইচাটো বেলেগ বেলেগ হয় ফিজটো, কাৰণ চাইক'লজি ছাবজেক্টত কিছুমান মানে প্ৰেক্টিকেল কথা থাকে, সেইকাৰণে এইটো অলপ ফিজটো বেলেগ। আৰু যদি আমি ছ'চিয়'লজিৰ কথা বা ইংলিছৰ কথা কওঁ, ইংলিছৰ কথা ক'লে ইংলিছ লিটাৰেচাৰত 8,100 টকা হৈছে তাৰ ফিজটো। তাৰপিছত ছ'চিয়'লজিৰ ক্ষেত্ৰত ফিজটো হৈছে 9,600 টকা। তো এনেকুৱাই হয় ফিজবিলাক, 7,000ৰ পৰা 12,000 মানৰ ভিতৰত হয়, তাতকৈ বেছি নহয়। আৰু ফিজটো তাৰমানে আমি ঠিক বুলিয়ে ক'ব পাৰোঁ, কাৰণ যিহেতু তোমালোকে ঘৰতে থাকি পঢ়িব পাৰিবা আৰু 3 বছৰ
3 বছৰৰ মানে টোটাল ফিজটো হে এটো 9600 বা 10000 টকা তো হেইটো হিসাবত ঠিকই আছে তোমালোকে 3 বছৰৰ ভাগ ভাগ কৰি দিব লাগিব পয়সাটো আৰু তোমালোকে যে পয়সা পে কৰিবা তাৰ পিছত তোমালোকৰ বাবে হেই কোর্সটো ৰিলেটেড কিতাপবিলাক আহি যাব তোমালোকে ফৰ্ম ফিল আপ কৰোতে অপচন পাবা তেতিয়া তোমালোকৰ ঘৰত কুৰিয়ার হৈ পোষ্টেলেদি কিতাপবিলাকো আহি যাব ঠিক আছে আৰু এতিয়া আহিছো বিএসসিৰ ক্ষেত্ৰত জেনেৰেল বিএসসি আছে তো আৰু হেই জেনেৰেল বিএসসিৰ কাৰণে সায়েন্সত পাস কৰা হ'ব লাগিব আৰু কোর্স ফিজ বিলাক কেনেকো 12500 এনেকুৱা ধৰণৰ আৰু বাকি বিলাক একে 3 বছৰ 3 বছৰত হেক কৰিব লাগে নহলে বা 6 বছৰৰ ভিতৰত মানে ম্যাক্সিমাম 6 বছৰৰ ভিতৰত হেক কৰিব পাৰে আৰু পয়সা বিলাক ইনস্টলমেন্ট দিলেও হয় 4200 এনেকে যেহেতু টোটেলটো হৈছে 12000 তেনেকে তাৰ পিছত মিডিয়ামৰ কথা লিখা আছে ইংলিছ আৰু হিন্দী দুটা মিডিয়ামতে এটো এভেলেবল আছে তো মোষ্টলি তো তোমালোকে ইংলিছ মিডিয়ামে লবা তাপিও হিন্দী মিডিয়ামো ইয়াত এভেলেবল আছে আৰু যেতিয়া তোমালোকে বুকস বিলাক মানে হেক কৰিবা বুক মানে Admission loba, tetia Hindi medium or book bila you have to provide curvosity Hindi medium or admission loa. আমি যদি জেনেৰেল বিএসসি কথা কওঁ তেনেহলে ইয়াতে গোটেইকেইটা সাবজেক্ট এভেলেবল আছে বটানি কেমেষ্ট্ৰি ইয়াতে গোটেইকেইটা সাবজেক্ট এভেলেবল আছে বটানি কেমেষ্ট্ৰি জিওগ্ৰাফি জিওলজি মেথ্স ফিজিক্স জুলজি ঠিক আছে তো কিছুমানে জিওলজি বা জিওগ্রাফি এইবিলাকতো বিএসসি কৰিব বিচাৰে আৰু তাৰ বাবে কলেজৰ সংখ্যা কিছু কম আছে সো তোমালোকে ইচ্ছা কৰিলে ইয়াতেও লব পাৰিবা আৰু ইয়াতে বিভিন্ন ধৰণৰ মানে কম্বিনেশ্যন বিলাক দিয়া আছে কেনেকুৱা কম্বিনেশ্যনত তোমালোকে পঢ়িব পাৰিবা তাৰ মানে বিএ পঢ়িলে তোমালোকে জানা হয়তো যে বিএ পঢ়িলে যোনটো অনাৰ সাবজেক্ট আছে সেই অনাৰ সাবজেক্টৰ লগত বেলেগ দুটা সাবজেক্ট পঢ়িব লাগে আৰু যদি তোমালোকে জেনেৰেল বিএসসিও পঢ়া তেতিয়াও তিনিটা সাবজেক্ট ল'ব লাগে সো ইয়াতে কম্বিনেশ্যন বিলাক দিয়া আছে যে তোমালোকে জেনেৰেল বিএসসি পঢ়িলে কি কি কম্বিনেশ্যন ল'ব পাৰিবা হয় যদি তোমালোকে জিওলজি পঢ়িব বিচাৰিলা তেতিয়া কেমেষ্ট্ৰি জিওগ্ৰাফি জিওলজি এনেকুৱা বা ফিজিক্স মেথছ জিওলজি এনেকুৱা ধৰণৰ কম্বিনেশ্যন বিলাক ল'ব পাৰিবা আৰু যদি অনাৰ্চ লোৱাৰ ক্ষেত্ৰত কওঁ বিএসসি অনাৰ্চৰ ক্ষেত্ৰত ইয়াত বায়'কেমেষ্ট্ৰি ছাবজেক্টটো এভেলেবল আছে তো কোনোবাই যদি বায়'কেমেষ্ট্ৰিত বেচেলৰ ডিগ্ৰী কৰিব বিচাৰে তো ইয়াৰ পৰা কৰিব পাৰিব কিন্তু ইয়াৰ কোৰ্চ ফিজটো অলপমান বেছি 43500 আৰু বাকীখিনি গোটেই একে তাৰপিছত আৰু মেজৰৰ ক্ষেত্ৰত কিন্তু বহুত বেছি ছাবজেক্টৰ আই থিংক ইয়াত সুবিধা নাই কাৰণ প্ৰেক্টিকেল ছাবজেক্টবিলাক প্ৰেক্টিকেল ছাবজেক্টত প্ৰব্লেম হয় কাৰণে হয়তো ইয়াত গোটেইবিলাক ছাবজেক্ট ইমান এভেলেবল নাই কিন্তু তোমালোকে যদি জেনেৰেল বিএসসি কৰিব বিচাৰা গোটেইকেইটা ছাবজেক্টেই ইয়াত এভেলেবল আছে আৰু অনাৰ্চৰ ক্ষেত্ৰত কিন্তু মাত্ৰ দুটাই আছে ঠিক আছে এতিয়া আহিছোঁ আমি বিকম তো বিকমৰ কাৰণে যদিহে বিকম জেনেৰেল পঢ়িব বিচাৰে তেনেহ'লে 8100 টকা বাকী বস্তুখিনিতো একে কি কি পঢ়িব লাগে বা কোৱালিফিকেশ্যন ৰিকুৱাৰমেণ্টবিলাক একে ইয়াৰ উপৰিও বিকমৰ ক্ষেত্ৰত তোমালোকে যদি মেজৰ লৈ পঢ়িব বিচাৰা মেজৰৰ ক্ষেত্ৰত বেচেলৰ অফ কমাৰ্চ উইথ মেজৰ ইন একাউণ্টেঞ্চি এণ্ড ফাইনেন্স একাউণ্টেঞ্চি আৰু ফাইনেন্সৰ মেজৰ ল'ব খুজিলে ইয়াত এভেইলেবল আছে কৰ্পৰেট এফেয়াৰ্ছ এণ্ড এডমিনিষ্ট্ৰেশ্যনৰ যিটো মেজৰ ইয়াত উপলব্ধ আছে তাৰ উপৰিও ফাইনেন্সিয়েল এণ্ড কষ্ট একাউণ্টিং বিকম ইন ফাইনেন্সিয়েল এণ্ড কষ্ট একাউণ্টিং তাৰপিছত বিকম ইন বেচেলৰ ইন বিজনেছ এডমিনিষ্ট্ৰেশ্যন ইন ৰিটেইলিং বি বি এ আৰ এল যাক কোৱা হয় তো এইবিলাক কোৰ্ছ ইয়াত এভেইলেবল আছে আৰু যদিহে তোমালোকক এই কোৰ্ছবিলাকৰ একেবাৰে ডিটেইলছ ভিডিঅ'টো লাগে তেনেহ'লে ছাবজেক্টবিলাকৰ নামটো মোক মেনশ্যন কৰি দিবা মই ছাবজেক্টটোৰ বিষয়ে মানে ডিটেইলছ ভিডিঅ' এটা বনাই দিম আৰু ইয়াৰ নেক্সট ভিডিঅ'ত আমি বিভিন্ন ডিপ্ল'মা আছে পি জি ডিপ্ল'মা আছে তোমালোকে সেই ডিপ্ল'মাবিলাকে কেনেকৈ হেল্প কৰে বা ডিগ্ৰী ৰেগুলাৰ ডিগ্ৰী কৰি থকাৰ সময়তো কেনেকৈ বেলেগ বেলেগ ডিপ্ল'মাবিলাক কৰিব পাৰা তাৰ বিষয়ে আমি আলোচনা কৰিম ইগন'ৰ থ্ৰুৱেদি কেনেকুৱা ডিপ্ল'মাবিলাক উপলব্ধ আছে গোটেই ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ আৰু লগৰ ফ্ৰেণ্ডছবিলাকৰ লগতো তোমালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা আজিলৈ এইখিনিতে সামৰিছোঁ ধন্যবাদ